Hello, my dear student. Welcome to the Oriental IT Center. আজি আমি WordPad chapter number 4 content কৰিম ইয়াতে তোমালোকে ক্লাছটো কমপ্লিট কৰিব নাপাৰিবা ক্লাছটো কমপ্লিট কৰিবা আজি আমি WordPad chapter number 4 লৈ আমি WordPad শেষ কৰিম সো তোমালোকে নিশ্চয় কমপ্লিট কৰি চাবা আৰু নেক্সট ক্লাছত আমি Word start কৰিম MS Word start কৰিম সো আমি কমপ্লিট কৰিবলৈ যাম WordPad open কৰিম আজি আমি তোমালোকৰ কাম এডিটিং গ্ৰুপ হৈ গ'ল আজি কাম ইনচাৰ্ট গ্ৰুপ এটা ইনচাৰ্ট গ্ৰুপত WordPad chapter number 4 হ'ব আজি WordPad chapter number 4 আমি তোমালোকৰ কি কাম পিকচাৰ কেনেকৈ এড কৰে অৰ্থাৎ কোনো এটা ডকুমেন্ট হলো সাপোজ এটা ডকুমেন্ট এই ডকুমেন্টত যদি আমি ইয়াতে এটা পিকচাৰ আনিব খুজো আজিৰ পৰা তবে যিকোনো বস্তু এটা পিকচাৰ নাইবা যিকোনো যি বস্তু বিষয়ত লিখি আছে ইয়াত বিষয়ে যদি একটা পিকচার দিব খোজো তেতিয়াহ'লে আমি ইয়াতে পিকচাৰত যাব লাগিব পিকচাৰত ক্লিক কৰাৰ লগে লগে এটা পিকচাৰ আছে পিকচাৰত যোৱাৰ পিছত আমি ইয়াতে যিকোনো এটা পিকচাৰ যেটো পিকচাৰ ওলাইছে এই পিকচাৰটো যদি লাগে ইয়াতে ওপেন কৰি ওপেন কৰাৰ লগে লগে পিকচাৰটো ইয়াতে ওপেন হৈ যাব এই পিকচাৰটো ইয়াতে ওপেন হৈ যাব সিমিলাৰলি এই পিকচাৰটো যদি আমি ইয়াতে সৰু কৰিব বিচাৰো তেতিয়াহ'লে চাওক এই পিকচাৰটো চাৰিওফালে এটা পইণ্ট আছে এইটো এটা পইণ্ট মাজত এটা পইণ্ট আছে মানে চাৰিটা কোণাত চাৰিটা পইণ্ট থাকিব মাজত এটা থাকে পইণ্ট থাকিব এই পইণ্টৰ ওচৰত যেতিয়া মাউচৰ আমাৰ কাৰ্সৰটো লৈ যাম তেতিয়া এটা এৰো চিন আহিব এই এৰো চিন আহিলে পিকচাৰটো আমি সৰু কৰিব পাৰি নাইবা ডাঙৰ কৰিব পাৰি এই পিকচাৰটো সৰু হ'ব ডাঙৰ হ'ব যিমানখিনি সৰু কৰিব লাগে সৰু কৰিব পৰা যাব মাজত যে আছে এইটোকে আমি এনেকৈ এইফালে টানি দিব পাৰোঁ তলত মাজত থকা এনেকৈ টানি দিব পাৰোঁ তাৰপিছত আহিল ডেট এণ্ড টাইম অৰ্থাৎ এই ডকুমেণ্টটো কেতিয়া বনাইছো কোনদিনাখন বনোৱা হৈছে সেই ডেট এণ্ড টাইম ইয়াতে আনিব খুজিলে যেটো আমার সিস্টেম ডেট এন্ড টাইম আছে অটোমেটিকলি দ্য সিস্টেম ডেট এন্ড টাইম আছে এটা ক্লিক করলে এটা চাও গোটেই ফরম্যাট ইয়াতে দিয়া আছে কোনটো সেটৰ ফরম্যাট আপোনাৰ ভাল লাগে এই ফরম্যাটত আমি ইয়াতে ক্লিক কৰাৰ পিছত ওকে মাৰি দিলে ফরম্যাটটো আহি যাব যেটো মানডে 1 জুলাই 2004 এই লিখাটো ইয়াত পাই যাব তেতিয়াহ'লে আমাৰ কি হ'ব এই বস্তুটো এই ডকুমেন্টটো যদি আমি কালি সেভ কৰি থৈ দিওঁ সেভ কৰি থৈ দিয়াৰ পিছত যেতিয়া বহুত দিন পিছত ওলাম তেতিয়া আমি গম পাম যে এই ডকুমেন্টটো কেতিয়া লিখা হৈছিল কোন ডেটত লিখা হৈছিল গতিকে ডকুমেন্টের উপর যদি কোনো ধরনের ডেট এন্ড টাইম দিব লগা হয় তাহলে ডাইরেক্ট আমি এটা যাই ডেট এন্ড টাইমটা লাগাই দিব পারবো ইনসার্ট গ্রুপত নেক্সটত আহিল ইনসার্ট অবজেক্টত ক্লিক কৰাৰ লগে লগে অবজেক্ট মানে কি ইয়াতে যিকোনো ফৰমেটৰ ডকুমেন্ট আমি ইয়াতে এড কৰিব পাৰোঁ যেনেকুৱা যদি মই এক্সেলৰ এটা ডকুমেন্ট ইয়াতে এড কৰিব খোজো তেতিয়াহ'লে মাইক্ৰসফট এক্সেল চাৰ্ট ইয়াতে লিখা আছে চাৰ্ট ক্লিক কৰাৰ লগে লগে মাইক্ৰসফট এক্সেল চাৰ্টটো ইয়াতে শো এটা আহি গ'ল মাইক্ৰসফট এক্সেল চাৰ্ট আমি জাষ্ট এটা ক্লোজ কৰিলে ইয়াতে কিন্তু শো কৰিব তো এইটো হৈছে আমাৰ ইনসার্ট অবজেক্ট আমি ইনসার্টত অবজেক্টত যাই এনেকে দিব পাৰোঁ ইয়াতে ডাইৰেক্ট আমি এটা কি দিলো চাৰ্ট দিলো তো মাই ডিয়ার স্টুডেন্ট এইখিনিতে আমরা কিন্তু ইয়াতে যেটো রিবন আছিলে রিবনৰ যেটো মেনু যাতে হোম মেনুটোৰ গোটেইখিনি ফাংচন আমি তোমালোকক কৈ দিলো গতিকে তোমালোকে ৰেপিটেশন কৰি কামবিলাক চাবা যাতে তোমালোকৰ কোনো প্ৰব্লেম নাথাকে বাৰে বাৰে দুই তিনিবাৰ ৰেপিটেশন কৰিলে মাজেৰ আমি টাস্ক দিয়া গৈছিলে সেই টাস্কবিলাক ৰেগুলাৰলি কৰিলে কিন্তু এইটো আৰামছে কমপ্লিট হৈ যাব এতিয়া আমি যাওঁ ভিউ টেবটোত ভিউ টেবত কি আছে মেনুৰ সাইডত ভিউ টেবত কিন্তু ইয়াতে জুম ইন অর্থাৎ প্রথমত আছে জুম ইন যদি এই ডকুমেন্টটা আমি জুম করে চাব বিচাৰো তেতিয়াহ'লে জুম ইনত ক্লিক কৰিলে এতে ক্লিক কৰি থাকিলে ডকুমেন্টটো বহুত ডাঙৰ হয় জুম আউট কৰিলে সৰু হয় একেবাৰে যদি এটা 100% কৰি দিওঁ তেতিয়াহ'লে 100% ডকুমেন্টটো থাকিব
নেক্সট আমাৰ ইয়াত থাকিল ৰুলাৰ। ৰুলাৰ মানে অলৰেডি ইয়াতে দিয়া আছে ৰুলাৰ। ৰুলাৰটো যদি লাগে তেতিয়াহ'লে ইয়াতে চিলেক্ট কৰা আছে, এখানে আছে। যদি নালাগে তেতিয়াহ'লে ডিচিলেক্ট কৰি দিলে ৰুলাৰটো গুচি যাব। চিমিলাৰলি তলত আছে ইয়াতে ষ্টেটাস বাৰ। ষ্টেটাস বাৰটো যদি আমাৰ নালাগে, ইয়াতে এইটো শ্ব' কৰি আছে। ষ্টেটাস বাৰ নালাগে যদি আমাৰ ইয়াতে ডিচিলেক্ট কৰি দিলে ষ্টেটাস বাৰো গুচি যাব। তাৰপিছত আহিল ৱাৰ্ড ৰেপ। ৱাৰ্ড ৰেপ মানে যিটো আমি ডকুমেণ্ট দেখা পাই আছো, এই ডকুমেণ্টটো এটা হেৰি হিচাপত আছে, মানে এটা ৰুলাৰত আছে। ৰুলাৰত থকাৰ পিছত কিন্তু আমি এনেকে এটা প্ৰিণ্টেবল চাইজত দেখা পাইছো। ইয়াতে ৱাৰ্ডপেডত ক্লিক কৰি ৱাৰ্ড ৰেপত ক্লিক কৰিলে যদি নো ৰেপ দিয়া যায় তেতিয়াহ'লে কিন্তু ৱাৰ্ডপেডটো এনেকুৱা খুলিব। কেতিয়াবা তোমালোকৰ কম্পিউটাৰত যদি এনেকুৱা খোলে তেতিয়াহ'লে কিন্তু আমি ভিউ অপশ্যনত যায়, ভিউ টেবত যায়, এইটো ৱাৰ্ড ৰেপটো ঠিক কৰি ল'ব লাগিব। ৱাৰ্ড ৰেপ টু উইণ্ডোজ, ৱাৰ্ড ৰেপ টু ৰুলাৰ। ৱাৰ্ড ৰেপ টু ৰুলাৰ কৰি দিলোঁ, ৰুলাৰ হিচাপে এটা আহি গ'ল। ৱাৰ্ড ৰেপ টু উইণ্ডোজো যদি কৰোঁ তেতিয়াহ'লে কিন্তু নো ৰেপ আৰু উইণ্ডোজ চেম ইয়াতে শ্ব' কৰিব। আমি সচৰাচৰ কোনটো কাম কৰিব লাগিব? ৰেপ টু দ্য ৰুলাৰ। ৰেপ টু দ্য ৰুলাৰ কৰি দিম, তেতিয়া আমাৰ একদম প্ৰিণ্টেবল চাইজ আহিব। লিখাটো যেনেকুৱা লিখিম সেনেকৈ আমি দেখা যাব। তাৰপিছত হ'ল স্কেলৰ যিটো ইউনিট আছে, স্কেলৰ ইয়াতে স্কেল ডাল দিয়া আছে। ইয়াতে ইউনিট আছে 1 2 3 4 5 6 7 8 9 10 এনেকৈ ইউনিট দিয়া আছে। ইয়াতে যিটো ইউনিট আছে আমি সেই ইউনিট নালাগে, আমি বেলেগ ইউনিট দিব লাগিব। তেতিয়াহ'লে আমি ইয়াতে দিব লাগিব ইঞ্চি, এইটো চেণ্টিমিটাৰত কৈ আছে, এইটো পইণ্ট লাগিব পিকাছত। ইঞ্চিত লাগিলে এনেকুৱা ইঞ্চি আহিব 2 3 4 5। যদি পিকাছত লাগে বা পইণ্টত লাগে, পইণ্টত আহিব এইবিলাক পইণ্ট। তাৰপিছত পিকাছত লাগিলে এইটো পিকাছত আহিব। চ' মাই ডিয়াৰ ষ্টুডেণ্ট, যিমানখিনি তোমালোকক শিকালোঁ তোমালোকে নিশ্চয় এইখিনি বুজি পাইছা। ইয়াত কোনো ধৰণৰ প্ৰব্লেমটো মোৰ হিচাপত থাকিব নালাগে। যদিও তোমালোকৰ কোনো ধৰণৰ এটা প্ৰব্লেম থাকে বা তোমালোকে বুজিব অসুবিধা হৈছে, নিশ্চয় আমাক ফোন কৰি জনাবা, নাইবা কমেণ্ট বক্সত জনাবা। আৰু ভিডিঅ'খিনি চাই বা কেনেকুৱা লাগিছে তোমালোকৰ সেইটো কমেণ্ট বক্সত জনাই দিবা। লগতে লাইক কৰিব নাপাহৰিবা। আৰু লগতে যদি হয় তোমালোকে যদি ভিডিঅ'খিনি ভাল পাই থকা, ভিডিঅ' আমি এতিয়ালৈকে দিছোঁ, তেতিয়াহ'লে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবা। এতিয়া নেক্সট অপশ্যনত আমি আৰু কেইটামান বস্তু থাকি গ'ল, যে এই ফাইলটো এতিয়া ছেভ কৰিম কেনেকৈ। ফাইলটোতো লিখিলোঁ, ফাইলটো লিখাৰ পিছত আমি ছেভ কৰিব লাগিব। তেতিয়াহ'লে ফাইলত যাব লাগিব, ফাইলত যাই ছেভ নাইবা ছেভ এজ, ইয়াতে দুটা পইণ্ট আছে, এই ছেভ এজ নাইবা ছেভ বটনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ক'ত ছেভ কৰিম, ইয়াতে বাই ডিফল্ট চাওক, ইয়াতে ডকুমেণ্টত যাই ছেভ হয়। বাই ডিফল্ট যিকোনো ডকুমেণ্টছ আমি ছেভ কৰিব যাওঁ, যিকোনো যদি ফাইল আমি ছেভ কৰিব যাওঁ, তেতিয়া কিন্তু এইটো ডিফল্ট হিচাপত ডকুমেণ্টটো যায় অট'মেটিকেলি এইটো ছেভ হ'ব। আমি জাষ্ট এটা ফাইল নেম কৰি দিব লাগিব। লগতে আজি ছেভ এজ টাইপ, ইয়াতে ৱাৰ্ডপেডটো কি হয় ৰিস্টেজ ফৰ্মেট, গতিকে ছেভ এজ টাইপৰ ফৰ্মেটে হ'ব। যদি টেক্সট ডকুমেণ্ট হয় আমি টেক্সট ডকুমেণ্ট দিব লাগিব, যদি এক্সএমএল ডকুমেণ্ট হয় এক্সএমএল দিব লাগিব। আমি এইটো ৰিস্টেজ ফৰ্মেটতে ৰাখিম। এইটোতে লগত ফাইল নেম দিয়া আছে, ফাইলৰ নাম আমি যিকোনো এটা নাম দিব পাৰোঁ, যেনেকুৱা ৱাৰ্ডপেড ট্ৰায়েল বুলি দিলোঁ। ৱাৰ্ডপেড ট্ৰায়েল বুলি দিলোঁ। এইটো ৱাৰ্ডপেড ট্ৰায়েলত এইটো ছেভ হৈ যাব। ক'ত ছেভ হ'ব? মাই ডকুমেণ্টত ছেভ হৈ গ'ল। ছেভ হোৱাৰ পিছত যদি সেই ছেম এক্সিষ্টিং ফাইলটো আমি ওলাব খোজোঁ, তেতিয়াহ'লে আমি কেনেকৈ ওলাম? এতিয়া আমি আমাৰ ৱাৰ্ডপেডটো আমি ইয়াতে ক্ল'জ কৰি দিম। ক্ল'জ কৰি এগেইন আমি ৱাৰ্ডপেডটো উলিয়াম। ৱাৰ্ডপেডটো উলিয়াম, উলিওৱাৰ পিছত কিন্তু আমাৰ তেনেকুৱা টেবত আহিব, কোনো ধৰণৰ ডকুমেণ্ট ইয়াতে নাই। এতিয়া আকৌ ফাইলত যাব লাগিব। ফাইলত যে এক্সিষ্টিং ডকুমেণ্ট যিটো আমি বনাইছোঁ, ডকুমেণ্টটো আমি ইয়াতে ক্লিক কৰাৰ লগে লগে অপেন হ'ব। অপেনত যায় ডকুমেণ্টছ আমি বিচাৰিব লাগিব, ডকুমেণ্টছ এইটো ডকুমেণ্টত ক্লিক কৰাৰ লগে লগে ইয়াতে আহিব ফাইল এটা অপেন হৈ যায়। এনেকৈ যিকোনো ফাইল আমি কৰিব যদি যাওঁ, তো মাই ডিয়াৰ ষ্টুডেণ্ট, আমি ইয়াতে এটা ডকুমেণ্ট এটা বনাইছিলোঁ। এই ডকুমেণ্টটো তোমালোকক এনেকুৱা ছেম ডকুমেণ্টছ এটা বনাব তোমালোকক টাস্ক দি থৈ দিলোঁ। তোমালোকে কিন্তু ৱাৰ্ডপেডত এনেকুৱা এটা ছেম ডকুমেণ্টছ বনাই আমাক হোৱাটছএপত পঠিয়াই দিবা। আমি চেক কৰিম যে তোমালোকে কোনে কিমান কৰিছা। আশা কৰোঁ তোমালোকে চবেই ভালে কৰিবা। আৰু আজিৰ ভিডিঅ'খনত আমি ইমানতে ইয়াতে আৰু দুটামান বস্তু থাকি গ'ল।
প্ৰিণ্ট অপশ্যন যদি এই বস্তুটো প্ৰিণ্ট কৰিব লগা হয়, যিটো ডকুমেণ্টছ আমি বনাইছোঁ সেইটো প্ৰিণ্ট কৰিবৰ কাৰণে আমি প্ৰথম প্ৰিণ্ট প্ৰিভিউ চাব লাগিব। সেইটো প্ৰিভিউটো চোৱাৰ পিছত তেতিয়া পেজ বাই পেজ আমি প্ৰিভিউ চাব পাৰিম। চোৱাৰ পিছত কিন্তু আমি ইয়াতে এইটো ডাইৰেক্ট প্ৰিণ্ট অপশ্যনত ক্লিক কৰিলে প্ৰিণ্ট কৰিলে এইটো প্ৰিণ্ট ওলাই যাব। চ' সেনেকৈ এটা ডকুমেণ্টছ প্ৰিণ্ট কৰে। চ' তোমালোকে ঘৰত যদি প্ৰিণ্টাৰ আছে তেতিয়াহ'লে একবাৰ ট্ৰাই কৰি ল'বা প্ৰিণ্ট কেনেকৈ কৰিব লাগে। পেজ ছেটআপটো আমি কেনেকৈ কৰিম, ইয়াতে লেটাৰ চাইজ আছে A3 A4 চাইজ আছে। নৰ্মেলি আমাৰ যিটো পেজ আছে সেইটো হৈছে A4 চাইজ। A4 চাইজ আমি পেজ ছেটআপ কৰি ল'ব, এইটো পেজ কিন্তু A4 চাইজ কৰিব লাগিব। ত' যেনেকৈ আমি এটা ডকুমেণ্ট বনাইছোঁ তোমালোকে ডকুমেণ্টটো বনাব কাৰণে চেষ্টা কৰিবা ঘৰত। আজিৰ পৰা কিন্তু আমাৰ এইটো ৱৰ্ডপেড শেষ হ'ল। চ' তোমালোকে যদি সবেই বুজি পাইছা তেতিয়াহ'লে কোনো কথা নাই। যদি তোমাৰ বুজি পোৱাত অসুবিধা হৈছে নিশ্চয় তোমালোকে কমেণ্ট কৰি জনাবা, নিজকে হোৱাটছএপত জনাবা। চ' তোমালোকক মই জনাব পাৰিম কি হ'ম যে নেক্সট ক্লাছত আমি MS ৱাৰ্ড আৰম্ভ কৰিম। MS ৱাৰ্ড। ত' গতিকে MS ৱাৰ্ড তোমালোকে আমাৰ লগত থাকিবা। আমি MS ডিয়াৰ ষ্টুডেণ্ট, আজি আমি ৱৰ্ডপেড শেষ কৰিম। আজি আমি ইয়ালৈকে ৱৰ্ডপেড শেষ হ'ব আৰু নেক্সট ক্লাছৰ পৰা আমি MS ৱাৰ্ড ষ্টাৰ্ট কৰিম। MS ৱাৰ্ডত তোমালোকে চবেই এটেণ্ড থাকিবা আৰু আমাৰ ভিডিঅ' কেইটা চাবা, যাতে ৱৰ্ডপেড শিকাৰ পিছত তোমালোকে MS ৱাৰ্ডটো ভালকৈ শিকিব পাৰা। চ' তাৰ কাৰণে আশা কৰিলোঁ আৰু তোমালোকে ভিডিঅ'টো চাই যে যদি ভাল লাগিছে তেতিয়াহ'লে তোমাৰ বন্ধু-বান্ধৱীবিলাকক ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিবা। লগতে আমাৰ ওৰিয়েণ্টেল IT চেণ্টাৰ সাবস্ক্ৰাইব কৰিবা। So thank you very much. Thank you for watching the video. Have a nice day. See you in the next class.